নমস্কাৰ শ্ৰদ্ধাৰ বন্ধুগণ, এয়া দেখা পাইছে ৰাতিপুৱা এখন সুন্দৰ ষ্টেচনৰ দৃশ্য। এই ষ্টেচনখন হৈছে পাটিলাদহা ষ্টেচন। এই চাওক কিমান সুন্দৰ দৃশ্য, ৰাতিপুৱাৰ এটা মনোমোহা দৃশ্য। এইটো হ'ল আপোনাৰ ফ্লাইঅভাৰ, যিটো আপোনাৰ ৰেলৱে ষ্টেচনৰ হয়, আৰু এইটো হ'ল আপোনাৰ পশ্চিম দিশৰ ৰেলৱে। আৰু এতিয়া মই আপোনালোকক দেখুৱাম এটি সুন্দৰ প্ৰাকৃতিক মনোমোহা পথাৰ, ধাননি পথাৰ, সেউজীয়া ধাননি পথাৰ। এয়া চাওক কিমান বিশাল আৰু প্ৰকাণ্ড এখন সুন্দৰ আৰু প্ৰাকৃতিক ভৰপূৰতাৰে সমৃদ্ধ এখন ধাননি পথাৰ, এখন সুবিশাল ধাননি পথাৰ। এয়া চাওক, এইটো পাটিলাদহা ষ্টেচনৰ একেবাৰে নিচেই কাষত আছে এখন সুন্দৰ ধাননি পথাৰ। আৰু এইটো হ'ল ফ্লাইঅভাৰেৰে তললৈ নামি যোৱা খটখটি। এইটো হ'ল 2 নম্বৰ প্লেটফৰ্মলৈ যোৱা খটখটি বা চিৰি। তো শ্ৰদ্ধাৰ বন্ধুগণ, সকলোকে ধন্যবাদ, নমস্কাৰ।